আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ নিৰ্দেশমৰ্মে ভাৰতবৰ্ষৰ প্ৰতিখন জিলাত আজি আৰু ৰাজ্যিক পৰ্যায়ত প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ দিছে আৰু আমাৰ এই আজি প্ৰতিবাদী কাৰ্যসূচীৰ মুখ্য উদ্দেশ্যটো হ'ল সকলোৱে জানে যে সাম্প্ৰতিক সময়ত ভাৰতবৰ্ষত গণতন্ত্ৰৰ সাংঘাটিক ধৰণে স্খলন হৈছে আৰু সংবিধান ৰক্ষা কৰাত এই চৰকাৰখন সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে তাৰে এটা উদাহৰণ ক'ব খুজিছোঁ এই শীতকালীন লোকসভা ৰাজ্যসভাৰ অধিৱেশনৰ সময়ত দুয়োখন সদনৰ পৰা এতিয়ালৈকে গোটেই বিৰোধী দলসমূহৰ বিজেপিক বাদ দি বিৰোধী বিৰোধী দলসমূহৰ প্ৰায় এশ বিয়লিছজনকৈ সাংসদক এতিয়ালৈকে সংসদৰ পৰা বাহিৰত ৰাখিছে বহিষ্কাৰ কৰি ৰাখিছে এয়া গণতন্ত্ৰৰ বাবে শুভ লক্ষণ নহয় এই লোকসভাৰ সাংসদসকলক ভাৰতবৰ্ষৰ ৰাইজে প্ৰত্যক্ষভাৱে ভোটদান কৰি জয়ী কৰাইছে যাতে সেই নিজৰ নিজৰ সংসদীয় সমষ্টিৰ সমস্যাসমূহ আৰু নিজৰ অঞ্চলৰ জিলাখনৰ সমস্যাসমূহ সংসদত উপস্থাপন কৰিব পাৰে ৰাজ্যসভাৰ সাংসদসমূহক পৰোক্ষভাৱে হ'লেও জনসাধাৰণে নিৰ্বাচিত কৰিছে আৰু সেই সাংসদসকলৰো গুৰুত্বপূৰ্ণ ভূমিকা থাকে যাতে সদনখনক পবিত্ৰভাৱে পৰিচালনা কৰি ৰাইজৰ কথাসমূহ চৰকাৰৰ দৃষ্টিগোচৰ কৰিব পাৰে কিন্তু এই চৈৰাজ চাৰি বিজেপি চৰকাৰখনে অধ্যক্ষ সন্মানীয় দুয়োগৰাকী অধ্যক্ষ লোকসভা আৰু ৰাজ্যসভাৰ দুয়োগৰাকী অধ্যক্ষলৈ আমাৰ প্ৰশ্ন যে অধ্যক্ষক এটা স্বতন্ত্ৰ এখন শ্বেয়াৰ বুলি কয় সেইটোক সকলোৱে ৰেচপেক্ট কৰে কিন্তু দুয়োখন সদনৰ দুয়োগৰাকী সন্মানীয় অধ্যক্ষই নিজৰ মৰ্যাদা হানি কৰিছে আৰু দুয়োগৰাকী অধ্যক্ষই বিজেপিৰ চাবি দিয়া পুতলা হৈ বিজেপিৰ বিভিন্ন সাংসনে বিভিন্ন সময়ত বিভিন্ন দেশৰ অহিতে যোৱা কথা সদনত ৰখাৰ পিছতো আজিলৈকে আমি বহিষ্কাৰ কৰা নেদেখিলোঁ কিন্তু সৰু সৰু কিছু ইছ্যু আৰু কিছু কথাত দেশৰ জনসাধাৰণৰ হকে মাত মতাক কিছু সাংসদক কিছু নহয় এশ বিয়াল্লিছজনতকৈ অধিক সাংসদক যোৱাকালি আৰু কৰিছে এইটো তথ্য যোগ হ'ব আজি এই সাংসদসকলক আমাৰ সদনৰ পৰা বহিষ্কাৰ কৰি ৰাখি গণতন্ত্ৰ যি স্খলন কৰিছে সংবিধান ৰক্ষাৰ ক্ষেত্ৰত যি বিজেপি সম্পূৰ্ণৰূপে বিশেষকৈ অধ্যক্ষ দুজনক কৈছোঁ মই যিধৰণে বিফল হৈছে এয়া কিন্তু গণতন্ত্ৰৰ প্ৰতি ভাবুকি আমি আশা ৰাখিম যে যিসকল সাংসদক বিনা কাৰণত পবিত্ৰ সদনৰ পৰা বঞ্চিত কৰি ৰখা হৈছে তেখেতসকলক সদনত পুনৰ ৰিনষ্টেট কৰক ৰাইজৰ কথাসমূহ সদনত ৰখাৰ সুবিধা কৰি দিয়ক আৰু আগন্তুক সময়ত দুয়োখন সদনৰ সন্মানীয় অধ্যক্ষই যাতে একমাত্ৰ বিজেপিৰ চাবি দিয়া পুতুলা হয় যাতে সদনৰ পৰা অন্য কোনো সাংসদক বহিষ্কাৰ নকৰে তাৰ বাবেও আমি আজি প্ৰতিবাদৰ জৰিয়তে নলবাৰী জিলা কংগ্ৰেছৰ তৰফৰ পৰা আমি প্ৰত্যাহ্বান জনাইছোঁ আৰু আমি অনুৰোধ জনাইছোঁ দুহেজাৰ চৈধ্য চনৰ পৰা কেন্দ্ৰ নৰেন্দ্ৰ মোদীৰ নেতৃহীন চৰকাৰখন অহাৰ পাছতে ভাৰতৰ বিভিন্ন গণতান্ত্ৰিক সংস্থাবোৰৰ প্ৰতি ভাবুকিৰ সৃষ্টি হৈছে আৰু সেই চৰকাৰখনে ভাৰতৰ গণতান্ত্ৰিক প্ৰমূল্যবোধ আৰু সংবিধান প্ৰদত্ত সংস্থাবোৰক ধ্বংস কৰি ভাৰত এখন চৰিয়ত ৰাষ্ট্ৰত পৰিচালন কৰাৰ যি সন্ত্ৰ চলিছে তাৰ শেহতীয়া প্ৰতিফলন হ'ল লোকসভা আৰু ৰাজ্যসভাৰ এশ বিয়াল্লিছজনতকৈ সাংসদক শেহতীয়াভাৱে বহিষ্কাৰ কৰাৰ ফলত আৰু তাৰ পাছত বিয়াল্লিছজন সাংসদক বহিষ্কাৰ কৰি শেহতীয়াভাৱে কেন্দ্ৰীয় চৰকাৰখনে বিভিন্ন অধ্যাদেশ আহি লোকসভা আৰু ৰাজ্যসভাত পাছ কৰিছে ইয়াৰ পৰা প্ৰতীয়ন হয় যে অনাগত দিনত কিন্তু এই চৰকাৰখনে বিজেপিৰ নেতৃতাধীন চৰকাৰখনে ভাৰতৰ জনসাধাৰণ বিৰোধী শূন্য কৰি স্বেচ্ছাচাৰীভাৱে তেওঁলোকে বিভিন্ন অধ্যাদেশ আনি ভাৰতৰ জনসাধাৰণক এটা স্বেচ্ছাচাৰী শাসন জাপি দিব বুলি আমাৰ অনুমান হৈছে আৰু তাৰ প্ৰতিবাদত শেহতীয়াভাৱে এশ বিয়াল্লিছজনতকৈ অধিক সাংসদ যে লোকসভা আৰু ৰাজ্যসভাত লোকসভাৰ সন্মানীয় অধ্যক্ষ আৰু ৰাজ্যসভাৰ সন্মানীয় সভাপতি যে বহিষ্কাৰ কৰে তাৰ প্ৰতিবেদত নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ নিৰ্দেশ মতে সমগ্ৰ ভাৰতবৰ্ষত যদি আমাৰ আজি জিলা কংগ্ৰেছ কমিটিসমূহে প্ৰতিবাদী অৱস্থান ধৰ্মঘট কাৰ্যসূচী পৰিছে আৰু নলবাৰী জিলা কংগ্ৰেছ কমিটীয়েও আজি নলবাৰীৰ ৰাজীৱ ভৱন প্ৰাংগণৰ এই প্ৰতিবেদী অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ পৰা চৰকাৰলৈ আহ্বান জনায় ভাৰতৰ ৰাষ্ট ৰাইজলৈ আহ্বান জনায় যে এই চৰকাৰখনৰ দিনত অনাগত দিনত কিন্তু ভাৰতত গণতান্ত্ৰিক পৰিমূল্যবোধ সুৰক্ষিত নহয় গণতান্ত্ৰিক সংস্থাবোৰ সুৰক্ষিত নহয় শেহতীয়া প্ৰতিফলন কিন্তু এশ বিয়াল্লিছজনকৈ সাংসদক বহিষ্কাৰ কৰাই প্ৰতিফলন কৰে